bari mo to bilongo ni bilongo ni hana ami yake apung khau kiman suka suka bostu dise bilongo ni dise uri sob bilongo ni aro despa aita jonne kene ke khundi se aping dot aita aping aping ha aping dot aping dot ato ami dhuru ভাত খালে খালে কি হে খালে বা ওই অঙ্গ অঙ্গ আ মানে মাছ তো অঙ্গ মাছ অঙ্গ মাছে খালে ঠিক আছে দিও কি দুনিয়াকে কাম কৰি আছে এবো জন্তু আমি হাঁস বুলি কওঁ অসমীয়া আমাৰ আহোম আহোম সম্প্ৰদায় এওঁলোক আপুং আজি আহি পালো অলৰেডি মাছ খোৱাৰ মেচাকি জোৰ কটা বুলি কওঁ ব্ৰহ্মপুত্ৰ নদী কিনাত মিচিং সম্প্ৰদায় গাঁও বহুত ধুনীয়া ঠাই আজি দেখা পালোঁ বহুত ধুনীয়া এটা বস্তু থেংক ইউ